চিৰাঙৰ ঋণগ্ৰস্ত মহিলালৈ ৰাজ্য চৰকাৰৰ চেক প্ৰদান। চিৰাং জিলা সদৰ কাজলগাঁও অৱস্থিত জিলা পেৰেড গ্ৰাউণ্ডত আজি অসম মাইক্ৰ' ফাইনেন্স উদগনি আৰু সকাহ আঁচনি দ্বিতীয় পৰ্যায়ৰ শুভাৰম্ভ কাৰ্যসূচী অনুষ্ঠিত হৈছে। অসম চৰকাৰৰ বিত্ত বিভাগ আৰু চিৰাং জিলা প্ৰশাসনৰ উদ্যোগত কাজলগাঁৱত অসম মাইক্ৰ' ফাইনেন্স ঋণ উদগনি আৰু সকাহ আঁচনিৰ অধীনত হিতাধিকাৰীসকলৰ মাজত চেক বিতৰণৰ কাৰ্যসূচী মুখ্য অতিথিৰূপে উপস্থিত থাকে ৰাজ্যৰ বিত্ত আৰু সমাজ কল্যাণ বিভাগৰ মন্ত্ৰী অজন্তা নিয়োগে। আজিৰ এই চেক বিতৰণৰ অনুষ্ঠানৰ পৰাই জিলাখনৰ মুঠ 10,472 গৰাকীক পৰ্যায়ক্ৰমে চেক বিতৰণ কৰা হ'ব। অসমত দ্বিতীয় পৰ্যায়ত অনুষ্ঠিত হোৱা এই ঋণ মেলাৰ 6খন জিলাত 18,72,00,000 টকাৰ চেক বিতৰণ কৰা হ'ব বুলি প্ৰকাশ কৰে বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো। এনেকুৱা সিদ্ধান্ত লৈ পেলাই আগবাঢ়িছে। প্ৰথম পৰ্যায়ৰ চেক বিতৰণৰ কাম ইতিমধ্যে 8টা জিলাত হৈ গ'ল। এই 8খন জিলা হৈছে শোণিতপুৰ, চৰাইদেউ, শিৱসাগৰ, যোৰহাট, মাজুলী, কলাঘাট, ৱেষ্ট কাৰ্বি আংলং, ডিমা হাছাও। তাৰে ভিতৰত আপোনাৰ প্ৰয়োজন যিখিনি লাগে এইখিনি আছে, কিন্তু আপুনি যদি বেছিকৈ লগ কৰে এইটো কিন্তু নাই। এতিয়া আমাৰ পৃথিৱীত আমাৰ কাৰণে যিখিনি লাগে হাৱা বতাহ মুক্ত হওক, অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিচাৰিছে বড়োলেণ্ডৰ আৰু অস্ত্ৰ শস্ত্ৰ থাকিব নহ'লে শান্তি আহিব লাগে। শান্তিটো আজি আহি গ'ল। ৰাজ্যখনৰ মুঠ জনসংখ্যাৰ 49% মহিলা। মহিলাসকলৰ সমাজ জীৱনত সমাজখনক আগবঢ়াই লৈ যাবৰ কাৰণে এটা ডাঙৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে। আপোনালোকক যি সকাহ চৰকাৰে দিবলৈ আগবাঢ়িছে, আজি আমি প্ৰথম পৰ্যায়ত 8খন জিলা আমি সামৰি লৈছোঁ আৰু 18,72,00,000 টকা। গতিকে আপোনালোকে চাওকচোন, এইখিনি কামটো আমি নকৰিব পাৰিলোহেঁতেন। মঞ্চলৈ আহিবলৈ অনুৰোধ জনাম নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ ঋণী 10,472 গৰাকী হিতাধিকাৰীলৈ আমি বিত্তীয় সকাহ আগবঢ়াইছোঁ আৰু আশা কৰিছোঁ যে এই আঁচনিয়ে মহিলা দৰিদ্ৰ যিসকল মহিলা আছে, যিসকলে নিয়মীয়াকৈ লোন ঘূৰাই দিছে, সেইসকলক যথেষ্টখিনি সকাহ দিবলৈ সক্ষম হ'ব আৰু মহিলা সবলীকৰণৰ এক দৃঢ় পদক্ষেপ হিচাপে মই ইয়াক গণ্য কৰিছোঁ। আজি আমি বঙাইগাঁও জিলাত আছিলে, বঙাইগাঁৱত আমি কৰিলোঁ। তাতো প্ৰায় 39,000 মহিলাক এই ইয়াৰ জৰিয়তে আমি সামৰি লৈছোঁ, প্ৰায় 49 কোটি টকা। আৰু ইয়াত আজি আছিলে, কাইলৈও আমাৰ বাক্সাত আছে। ধন্যবাদ।